नमस्कार दर्शक न्यूज गाइड आसाम यूट्यूब चेनेलटोले आपोनलोगक स्वागतम जानाइछो। दर्शक आज सन्धियार केबाटो गुरुत्वपूर्ण खबर आपोनलोगलै जुगुतुवा हैछे। आटाइकेटा खबर ए खुबै गुरुत्वपूर्ण गतिके भिडिओटो अलप स्किप नकराके हेखलके चाइ जाबो आरु एनेका धरणर नितो खबर हमु चाइ थाकिबलै आमार यूट्यूब चेनेलटो सबस्क्राइब करि राखिबो आरु बेल आइकनटो प्रेस करि राखिबो। गतिके आहकसुन आज भिडिओटो आरम्भ करू। दर्शक आज आमार प्रथम खबरटो एटा खुबै गुरुत्वपूर्ण खबर, एटा ভাল খবর। এক কোটি কেন্দ্রীয় কর্মচারীর বাবে ভাল খবর। দরমহা 90,000 টাকালৈ বৃদ্ধি করা হব পাৰে কেন্দ্রীয় কর্মচারীসকলৰ। কেন্দ্রীয় কর্মচারীসকলৰ বাবে ভাল খবর উলাইছে। দেৱালীৰ আখেপাখে বা নৱেম্বৰত তেওঁলোকৰ দরমহা ডাঙৰ বৃদ্ধি হব। ইয়াৰ ফলত 1 কোটিতকৈ অধিক কেন্দ্রীয় কর্মচারী আৰু পেনচনাৰ লাভান্বিত হব। চৰকাৰে নৱেম্বৰ মাহত কেন্দ্রীয় কর্মচারীসকলৰ ডিএ বৃদ্ধিৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে। জুলাই আগষ্ট মাহত এআইচিপিআইৰ সংখ্যা বৃদ্ধিয়ে ডিএ বৃদ্ধিৰ পথ প্ৰশস্ত কৰিছে। শ্ৰম মন্ত্ৰালয়ৰ মুদ্ৰাস্ফীতি ভাত্ৰাৰ পৰিসংখ্যা প্ৰকাশ কৰা হৈছে। বৰ্তমান কৰ্মচাৰীসকলে 28% ডিএ লাভ কৰিছে। এইটো অনাগত দিনবোৰত বৃদ্ধি পাব। কেবিনেট সচিব পৰ্যায়ৰ বিষয়াসকলৰ দৰমহা প্ৰতিমাহে 7,500 টকা বৃদ্ধি পাব। ইয়াৰ অৰ্থ হৈছে যে যিসকলৰ মাহে সৰ্বাধিক 2.5 লাখ টকা বেছিক আছে তেওঁলোকে বাৰ্ষিক ভিত্তিত 90,000 টকাৰ সুবিধা লাভ কৰিব। দৰ্শকসকল, এই মুহূৰ্তত জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ। আমাৰ দেশৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অতিকে ভাল খবৰ ওলাই আহিছে। সংযুক্ত মেধা আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীয়ে পাব টকা। স্নাতক মহলাৰ শিক্ষাৰ্থীক প্ৰতিমাহে 300 টকাকৈ দিব অসম চৰকাৰে। মাহিলী 500 টকাকৈ লাভ কৰিব পাৰিব স্নাতকোত্তৰ মহলাৰ শিক্ষাৰ্থীয়ে। উচ্চতৰ মাধ্যমিকত 60% নম্বৰ পোৱা শিক্ষাৰ্থীয়ে পাব স্নাতক বৃত্তি। স্নাতক পাঠ্যক্ৰমত 60% নম্বৰ পোৱা শিক্ষাৰ্থীয়ে পাব স্নাতকোত্তৰ বৃত্তি। ছাত্ৰবৃত্তিৰ বাবে অনলাইন আবেদন কৰিব পাৰিব শিক্ষাৰ্থীসকলে। অনলাইন আবেদনৰ বাবে ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন assam.in লগ ইন কৰি আবেদন কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকলে। আবেদনৰ বাবে অন্তিম সময়সীমা ধাৰ্য কৰি দিছে অসম চৰকাৰে। 26 অক্টোবৰৰ পৰা 10 ডিচেম্বৰৰ ভিতৰত আবেদন কৰিব পাৰিব সকলো শিক্ষাৰ্থীয়ে।